কমলাবাৰী আৰু গোৱালগাঁও সংযোগী মথাউৰি জুগুণ্ডাৰীত চিগা অংশ বৰ্তমান সময়ত পূৰ্ণগতিত মেৰামতিৰ কাম চলিছে আৰু দুইটা মূৰ ইতিমধ্যে সংযোগ কৰা হৈছে। চিগা অংশ দুইটা মূৰ ইতিমধ্যে সংযোগ কৰা হৈছে আৰু বৰ্তমান সময়ত দেখুৱাইছোঁ যে যাতায়াত কৰিব পৰাকৈ সুচল হৈ উঠিছে এই অংশ আৰু এইফালেদি খোজকাঢ়ি অহা যোৱা কৰিব পৰা এক ব্যৱস্থা হৈছে আৰু বৰ্তমান সময়ত এনেদৰে কাম চলিছে আৰু পৰিৱেশটো দেখিলে আচলতে জানিব পাৰি কেনে বৰ্ণনাতীত পৰিৱেশ হৈছিলে আৰু বৰ্তমান সময়ত দেখুৱাইছোঁ যে কাষৰ যিসমূহ বাসগৃহ সেইসমূহ দেখিলে অনুমান কৰিব পাৰি কেনে বৰ্ণনাতীত পৰিস্থিতি। ইয়াৰ লগতে বৰ্তমান সময়ত যাতায়াত কৰিব পৰাকৈ এই দুইটা চিগা অংশই সংযোগ কৰা হৈছে আৰু বহু গাঁৱৰ কাৰণে বৰ্তমান সুচল হৈ উঠিছে। হয় হয়, এতিয়া আমি যথেষ্ট সুখী। প্ৰথমতে যিটো পৰিৱেশ হৈছিলে আমাৰ যেতিয়া পিজুষ হাজৰিকাদেৱ আহিছিলে তেতিয়া আমাৰ কণ্ট্ৰেক্টৰ বা ডিপাৰ্টমেণ্টে কৈছিলে যে 10 দিনৰ ভিতৰত আমাৰ চিগাটো আমাৰ লগাই দিম বুলি, কিন্তু একদম 10 যেতিয়া 10 দিন হৈছে 10 দিনৰ ধৰণে ৰাতি 2টা বজাত চিগাটো মানে কৰি দিছে। গতিকে ইমান ক্ষিপ্ৰতাৰে মানে কামখিনি কৰিছে, আমি অতি সুখী। ভাবিছোঁ বাকী যিখিনি আছে অংশ আছে সেইখিনিও যাতে অতি সোনকালে তেওঁলোকে এইটো ক্ষিপ্ৰতাৰে যদি কামটো কৰে আমাৰ দুই পাৰাৰ পৰা যিখিনি জনসাধাৰণ আছে তেওঁলোকৰ কাৰণে সুচল হ'ব বুলি ভাবিছোঁ। নিশ্চিতভাৱে কেইখন গাঁও আছে যিখিনি এই যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগ ভুগিছিলে, কাৰণ তেওঁলোক 15 কিলোমিটাৰ ধৰি ভকতচাপৰি অঞ্চলে হওক বা আলিমূৰ গাঁৱে হওক 15 কিলোমিটাৰ ধৰি স্বাস্থ্য ক্ষেত্ৰতে হওক বা বিভিন্ন জৰুৰীকালীন ক্ষেত্ৰত ঘূৰি যাবলগীয়া হয়। হয়, বহুত অসুবিধা হৈছিলে। এতিয়া ভকতচাপৰি প্ৰায় 17খন গাঁও আছে, তাৰপৰা আলিমূৰ বকৰা এইফালৰ পৰা ধৰি পেলাই এনেকৈ আপোনাৰ 20খনমান গাঁও, টোটেল 20খন গাঁও মানে প্ৰব্লেম হৈছিলে ৰাস্তাটোৰ কাৰণে, কিন্তু এতিয়া মোটামুটি তেওঁলোকে চাইকেল মানে বাইক এনেকৈ খোজকাঢ়িব আহিব পৰা হৈছে আৰু। নিশ্চিতভাৱে এইফালে বৰ্তমান সময়ত দেখুৱাইছোঁ যে ভাইকণ ভেৰুৱা যাৰ বাসগৃহ এই সমগ্ৰ বানত উটি গৈছিল তেখেতৰ খবৰ ল'লেহি, বৰ্তমান সময়ত বিভিন্নজন ব্যক্তি ইয়াত উপস্থিত হৈছে এই স্থান পৰিদৰ্শনৰ কাৰণে আৰু বিভাগীয় যিগৰাকী অভিযন্তা বিভাগীয় অভিযন্তাগৰাকীৰ পৰা আমি কিছু মন্তব্য ল'লোঁ। কেইটা যে মেগা জিঅ'টিউব লাগিলে আৰু কিমান দিনৰ ভিতৰত এই মেগা টিউবটো এতিয়া ইউজ কৰিম, আমি বনাই আছোঁ, প্লেটফৰ্মখন বনাই আছোঁ, এইটো আমি এতিয়া ষ্টক আছে, আমি 10টা আছে আৰু নেক্সট আকৌ ল'ব পাৰিম আমি চেণ্টেক্সৰ পৰা, আৰু তেতিয়াহে মানে কমপ্লিট হ'ব আৰু। এতিয়াতো মানে জাষ্ট মানে আমি ব্লক কৰিছোঁ যাতে পানী নোসোমায় আৰু, এতিয়া বন্ধ হৈছে, অত্যন্ত ভাল পাইছে এতিয়া। আৰু নেক্সট ষ্টাৰ্ট টিউব এবাৰ লেয়িং আৰম্ভ হ'লে কম সময়তে উঠি যাব, তাৰ হেইটটো কম সময়তে উঠি যাব, মানে যিটো হাইটৰ কথা কৈছে সেইটো আহি যাব। আৰু এই যি মথাউৰি আপোনালোকে নিৰ্মাণ কৰিলে, পৰৱৰ্তী সময়ত যদি বান আহে পুনৰ কিমান এইটোতো হেৰি ষ্টেবল হৈ যাব, ষ্টেবল হৈছেই, আমি হেইটটো বঢ়াব লগা আছে কাম এতিয়া। নেক্সট ফ্ৰাইডে যদি পানী হিট বাঢ়িব তেতিয়া যাতে নোসোমায় পানীটো, আৰু তাৰ কাৰণে প্ৰিপেৰেশ্যন চলি আছে, আমি ধৰক 3-4 দিনৰ ভিতৰত হিটটো আহি যাব, প্ৰব্লেম নাই আৰু। এতিয়া বতৰো ভাল হৈছে, কাম পূৰ্ণগতিত চলি পূৰ্ণগতিত চলি আছে, ভালেই আছে। ধন্যবাদ জনাইছোঁ। আৰু এই মুহূৰ্তত আচলতে সকলো যি দুই পাৰ ইতিমধ্যে সংযোগ কৰা হৈছে পূৰ্ণগতি দিয়া কাম চলি আছে আৰু 3 দিনৰ ভিতৰত যি উচ্চতাৰ কামখিনি সম্পূৰ্ণ হ'ব আৰু মেগা জিঅ' টিউবৰ লেয়িঙো কৰা হ'ব। গতিকে বৰ্তমান মুহূৰ্তত মাজুলীৰ এই জুগুণ্ডাৰী সম্পৰ যি চিগা অংশ ইয়াৰ মেৰামতিৰ কাম পূৰ্ণগতিত চলি আছে।